राज्य संघटित एक भयंकर निशंस हत्याकांड जी कांड जुगारिसे एतिया समग्र राज्य एबार खुराके काटि काटि टुकुरा टुकुरी करिले मिस भतिजाकक विश्वनाथर करमनी गावर 9 नम्बर वार्डत आजि पुवा संघटित हल एक भयंकर कांड खुराके निज भतिजाकक कुठारे काटि टुकुरा टुकुरी करि हत्या करे खुराक मन्टु घाटुआ नामर व्यक्तिजने भतिजाक महेश्वर घाटुआरक रातिपुवा हुई थका अवस्थाते कुठारे घपियाई घपियाई हत्या करे সেই সময়ত মাক আৰু ভনীয়েকে বাগানত কাম কৰিবলৈ গৈছিল নতে মোক জনালে এনেকুৱা এটা ঘটনা হ'ল বুলি মই আহি দেখিছোঁ সঁচা হয় ঘটনাটো আৰু লগে লগে মই থানাত ফোন কৰিলোঁ অ'চি ছাৰক ফোন কৰিলোঁ অ'চি ছাৰে ক'লে তুমি ভালকৈ চোৱাচোন মানুহটো আছেনে নাই তাৰপিছত চাইছোঁ মানুহটো একেবাৰে নাই লৰচৰ কৰা নাই একো গোটেই ব্লাড হৈ আছে তেনেকুৱা অৱস্থাতে আকৌ মই অ'চি ছাৰক ক'লোঁ যে ছাৰ এইটো নাই বুলি ক'লোঁ আৰু তাৰপিছত ঠিক আছে হ'ব দিয়া মই মানুহ পঠিয়াইছোঁ বুলি ক'লোঁ তাৰপিছত আৰু ছাৰে অ'চি এই এছ আই পঠিয়ালে বৰ্তমান আহি পাইছে আৰু এতিয়া তাৰপিছত মানুহটো এতিয়া খোদপোচ কৰি আছে আৰু কেনেকৈ কি হ'ল ঘটনাটো মই মানে আহি পাইছোঁহে আৰু পাই মানে সিহঁতক খোদপোচ কৰাটো নাই আৰু কোনে কেনেকৈ দেখিলে এতিয়া মই সদ্যহতে সেইটো গম পোৱা নাই এতিয়া ছাৰে সিহঁতে সুধি আছে আৰু যিজন মানুহে সংঘটিত এতিয়া বৰ্তমান থানাত আছে সি নিজে কুঠাৰটো লৈ বোলে গৈছে আৰু অঁ নিজে গৈছে থানাত তেওঁৰ নাম তেওঁৰ নাম মন্টু ঘাটোৱাৰ আৰু যিজন মাৰিলে তাৰ নাম মহেশ ঘাটোৱাৰ দেউতা ৰিণ্টু ঘাটৰ স্বৰ্গীয় এই অলপ দিনৰ আগতে ঢুকাল দেউতাৰ দেউতাক অঁ খুৰা ভতিজা অঁ খুৰা নাই এই যিজন মানে হেৰি কৰিছে মনটো ঘাটোৱা এই তাৰ অলপ মেণ্টেলি অলপ প্ৰব্লেম বুলি কৈ থাকে সিহঁতে মেণ্টেলি কিবা ট্ৰিটমেণ্ট চলি আছে বোলে তাৰ আৰু তাৰ খুৰা কোৱা মতে মানে আজি ৰাতিপুৱা বোলে তাক ঔষধ চকুত খুৱাই বহাই থৈ পেলাই ই তাৰ খুৰাকে কামত ওলাই গ'ল আৰু জিণ্টু ঘাটোৱাৰে